নমস্কাৰ নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান সাইকেল নহয় টিলিঙালৈ সকলোকে স্বাগতম জানাইছো। আমি আজি যাত্রা করিম শিবসাগর জেলার ঐতিহাসিক বেদবাড়ী মৌজালৈ। বেদবাড়ী মৌজাত আছে চারিখন পঞ্চায়েত আৰু আছে 50,000ৰো অধিক জনসংখ্যা। আজি আমি বেদবাড়ী মৌজার গাঁৱে ভূমে ভ্রমণ করে রাইজর মনৰ বতৰা লম। মৌজাটোর পূব সীমান্তত বর্তমান আমি উপস্থিত হয়েছোহি চেঙেলিবাড়ীত। চেঙেলিবাড়ী এটা বৃহত্তর এলাকা, ইয়াত সকলো শ্রেণীর জনসাধারণ বসবাস করে। জ্যেষ্ঠ নাগরিক এগারী আছে, বজারলে আহিলে সরকারখানে কি ধরনের সমস্যা সমাধান করব পারিছে নাই পৰা আপনার দৃষ্টিত কেনেকুৱা পাইছে? সরকারে বর্তমান যদি পরিস্থিতি হয়েছে এই পরিস্থিতি যি ধরনের সহায় সুবিধা করব লাগিছিল তত দুর্ হিসাবে আমি দেখা নাই, করবরা নাই। কি আহ্বান জানাব? হ্যাঁ, এতিয়া গরম আইছে, গরমত মানে খেতি বাতিবোৰ অকমান সুফল হোৱা নাই, দেখা নাই। চেহেৰা পানী অলপমান বেয়া হৈছে গরম আর রোদ বেশি হওয়ার কারণে। আর ঠিক তেনেকেই সরকারের ফলের পর একো সাহায্য তেনেকে পোৱা নাই, খেতি পুরা বেশি হৈছে। কি কব, লোকসভা নির্বাচন আহি আছে, বিগত সময়সাত কি পাইছে কি নাই পোৱা? সরকার পৰাতো একো সুবিধাই পোৱা নাই, যি পাবলগীয়া যিজনে পাব লাগে তেওঁ পোৱাই নাই। বাকিনো কি আৰু, এইটো ৰাইজৰ কথা। ৰাস্তা পদূলিটো ভাল হোৱাই নাই, আমাৰ যিটো চেঙেলিবাৰী চাৰিআলিৰ পৰা গৈ শিৱসাগৰলৈ গৈছে এইবোৰ ৰাস্তাটো একেবাৰে বেয়া। চৰকাৰৰ বৰ্তমান কাম কাজ কেনেকুৱা পৰিলক্ষিত? চৰকাৰৰ অনুদান হিচাপে আমাৰ ইয়াত একো নাই, চেঙেলিবাৰী একো উন্নতিয়ে নাই আমি দেখা পাই এতিয়ালৈকে। বৰ্তমান খহনীয়া নৈ গোৱা, খহনীয়া কটা প্ৰটেকশ্যন দিয়ে দেখোন আকৌ খহিয়ে গুচি যায়, একোৱে নাই। বিগত সময়ছাত যিবিলাক প্ৰতিশ্ৰুতি দিছিলে চৰকাৰে কি কব, এইবোৰ চৰকাৰৰ কথা জানিছে চবেই। বৰ্তমান চৰকাৰখনে কি দিছে কি পাইছে কি নাই পোৱা? কি মানে আৰু এইভাগে কৈ খাই আছে চৰকাৰেনো কি দিছে নাই, একো হেৰিয়ে পোৱা নাই। চাউল মুঠি আৰু দিছে ফ্ৰীকে শিশুপা চব আপোনাৰ, এয়া এই অৱস্থা হৈছে, এইকেইটা মাছ বিকি আৰু ঘৰ চলিবলৈ হৈছে। খেলুৱৈৰ উন্নয়ন খণ্ডৰ কাৰ্যালয়ৰ সমীপৰ এটা বৃহৎ কমপ্লেক্সত আছোঁ আমি, যলৈ বিভিন্নজন আহে এই কমপ্লেক্সলৈ। আমি তেওঁলোকৰ মনৰ বতৰা ল'ম। বাইদেউ ক'ৰ পৰা আহিছে? বাক্সু খেলুৱা হয়। এই যোৱা 4-5 বছৰত চৰকাৰখন কেনেকুৱা পাইছে? ঠিকেই। কি সা সুবিধা পাইছে নে কিবা? সা সুবিধা তেনেকৈ পোৱা নাই, অৰুণোদয় আঁচনি বুলিও যদি যিখন আঁচনি আহিছে তাৰো আমি হেৰি হোৱা নাই অৰুণোদয় পাবলৈ, যদি দিয়ে ভালে পাম। কেনেকুৱা পাইছে চৰকাৰখন? ইমান বেয়া পোৱা নাই, হ'লেও অলপ খুঁটিনাটি আছে আৰু মাজে মাজে। সেইটো কি কি খুঁটিনাটি দেখিছে? কাৰণ এতিয়া দেখিছোঁ আমাৰ সমষ্টিবিলাক একেলগ কৰি দিয়া দেখা গৈছে, ধৰক এইটো আমি এনেই বিচৰা নাছিলোঁ আৰু। আমাৰ যিটো শিৱসাগৰ সমষ্টি ধৰক আমাৰ ইয়াতে থকাটো আমি বিচাৰিছিলোঁ, কিন্তু এতিয়া ধৰক দুইটা লগ লগাই দিয়া হৈছে, সেয়া অলপ আমাৰ যিটো অকণমান মনৰ এতিয়া ক্ষোভ এটা আছে আৰু ধৰক সেইটো কাৰণতে। চাবলৈ গ'লে চৰকাৰখন প্ৰায় বিফল হৈছে, আপোনালোকে চবেই দেখিছে, মূল্যবৃদ্ধিৰ পৰা আদি কৰি কৰ টেক্স কাটলৰ পৰা আদি কৰি যিমান সাধাৰণ ৰাইজক জলাকলা খাইছে। এফালে যদি চৰকাৰে অৰুণোদয় আঁচনি দিছে, এফালে যদি চৰকাৰে সা সুবিধা আঁচনিৰ ওপৰত আঁচনি দি আছে, কিন্তু আনফালেদি সাধাৰণ ৰাইজৰ পৰা বস্তুৰ মূল্যবৃদ্ধিৰ বস্তুৰ জুই চাই দাম তাৰ ওপৰত মানে দিছে যদি 50 টকা, ৰাইজৰ পৰা নিছে 100 টকা। এই 4 বছৰত ইয়াৰ সাংসদক, যোৰহাট লোকসভা সমষ্টিৰ সাংসদগৰাকীক দেখিলে নে ইয়াত আহিছে নে কেতিয়াবা? নাই নাই, এদিনো দেখা নাই। নাই নাই, ইলেকশ্যনৰ টাইমতে আহে আৰু ইভাগে দেখা হোৱা নাই। চাইকেল চলাই আহি আহি মই বৰ্তমান উপস্থিত হৈছোঁহি শিৱসাগৰ বেদবাড়ী মৌজাৰ ঐতিহাসিক কেন্দুগুৰি বৰপাত্ৰ গোহাঁইগাঁৱত। আৰু এই গাঁওখনতো আছে বহুকেইটা আহোম ৰাজত্বকালৰ ঐতিহাসিক কীৰ্তিচিহ্ন তথা বহুকেইটা আহোম ৰাজত্বকালৰে মৈদাম আছে। এই যোৱা 4-5 বছৰত চৰকাৰে যি প্ৰতিশ্ৰুতি দিছিলে পূৰ্বতে, সেয়া কেনেধৰণে পালন কৰিছে বুলি আপোনালোকে ভাবে? কি দেখিছে কি নাই দেখা? বৰ্তমান অৱস্থাত আমি এইখন চৰকাৰে আগত যিবিলাক প্ৰতিশ্ৰুতি দিছিলে এই পৌৰাণিক কীৰ্তিচিহ্নসমূহ ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত, কিন্তু বৰ্তমানলৈকে 4 বছৰ পাৰ হৈ গ'ল, কিন্তু 4 বছৰত আমি ভিতৰত আমি একো পদক্ষেপ লোৱা দেখা নাই। আৰু আমি স্থানীয় এজন সচেতন নাগৰিক হিচাপে মই চৰকাৰখনক অনুৰোধ জনাওঁ যাতে অতি সোনকালে তেখেতলোকে এই পৌৰাণিক কীৰ্তিচিহ্নসমূহ ৰক্ষণাবেক্ষণ দিয়ে আৰু ইয়াক যদি যথেষ্ট পৰ্যটকৰ ক্ষেত্ৰতো ইয়াক আনিবৰ ক্ষেত্ৰতো বহুত সুবিধা আছে। গতিকে চৰকাৰখনক মই অনুৰোধ কৰিছোঁ যাতে
তেখেতলোকে অতি সোনকালে ইয়াৰ এইবিলাক ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত কিছুমান পদক্ষেপ লয়। ইয়ালে ইভিন ইয়ালে যিবিলাক পুৰণি কীৰ্তিচিহ্ন আছে সেইবিলাক কোনোবাই যদি বাহিৰত পৰা অলপ দূৰ দূৰণিৰ পৰা মানুহ আহি চাব বিচাৰে তাক সেইটোও কৰিব নোৱাৰে, কি কাৰণ ইয়ালে মৈদামকেইটালৈ অহা যোৱা যিটো ৰাস্তা সেই ৰাস্তাটো অতি শোচনীয়। বাৰিষা দিনতো বাদ দিয়ক, আপুনি খৰালি দিনতো এখন চাইকেল লৈ আপুনি ইয়াত চাবৰ কাৰণে আহিব নোৱাৰে। গতিকে মই চৰকাৰখনক বাৰে বাৰে অনুৰোধ কৰি আছোঁ আমি স্থানীয় এজন নাগৰিক হিচাপে, গতিকে তেখেতলোকে যাতে এই পৌৰাণিক কীৰ্তিচিহ্নসমূহ ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত অলপ গুৰুত্ব দিয়ে। কি ক'ব? অঁ, তেখেতে ঠিকেই কৈছে, প্ৰতিখন চৰকাৰে এইবিলাক পৰ্যটনবিলাক পৰ্যটকৰ আকৰ্ষণ কৰিবলৈ যথেষ্টখিনি সা সুবিধা দিম বুলি কৈছিলে। বিশেষকৈ আমাৰ এইপিনে দেখি আছে পাছফালে এইকেইটা আমাৰ ইয়াত একেৰাহে সাতটা মৈদাম আছে, ইয়াক কোনো ৰক্ষণাবেক্ষণৰ কোনো ইয়াৰ বাউণ্ডেৰী নাই, ইয়াক ভালদৰে সজাই তোলা নাই। যদি সজাই তুলিলেহেঁতেন ৰাস্তা পদূলি ভাল হ'লহেঁতেন তেনেহ'লে আমি আশা ৰাখি ইয়াত পৰ্যটকক যথেষ্ট আকৰ্ষিত কৰিলেহেঁতেন আৰু সকলোৱে ভাল পালেহেঁতেন। বৰ্তমান উপস্থিত হৈছোঁহি মধ্য বেতবাৰীত, বেতবাৰীৰ মৌজাটোৰ মধ্যস্থানত ৰাস্তাৰ কাষতে একাংশ যুৱকে মই কেৰম খেলি থকা দেখিছোঁ। লোকসভা নিৰ্বাচন আহি আছে 24, এনেধৰণৰ যেতিয়া আপোনালোকে লগ হৈ থাকে কিবা আলোচনা চলিছেনে চৰ্চা? আচলতে লোকসভা নিৰ্বাচনৰ কথা যেতিয়া আমাৰ আলোচনা হয় এই হৰ্ষৰ মাজত আচলতে বিষাদ আহি পৰে। কিয়? বিগত সময়ত আমি আচলতে যিবোৰ প্ৰতিশ্ৰুতি দেখিছিলোঁ বা অংগীকাৰ কৰিছিলে পণ লৈছিলে সেইবোৰ একো আমি পূৰণ হোৱা নেদেখিলোঁ। গতিকে 24 ঘণ্টা কাৰেণ্ট থকাৰ কথা আছিল, 24 ঘণ্টা কাৰেণ্ট নাই লোকা ভাবোঁ, পানী পোৱাৰ কথা আছিলে, এইটো আপোনালোকে দেখিছে, এইটো ইয়াত দিন চাৰে খোল, ইয়াত কিন্তু পানী নাহে, ইয়াত একো টেপটো এনেই লাগিহে আছে। পাইটো ক'ৰ পৰা আহিছে? লোকসভা নিৰ্বাচন আহি আছে 24, মাজে মাজে চৰ্চা হৈছে নেকি? লোকসভা এনেকে চোৱা শুনো আৰু চৰ্চা হৈ থকা শুনিছোঁ। শুনিছে? বিগত সময়ছোৱাত যোৱা 4-5 বছৰ কিবা পাইছেনে সা সুবিধা? সা সুবিধা এতিয়ালৈকে পোৱা নাই, অৰুণোদয় আঁচনিৰ কাৰণে এপ্লাই কৰিছোঁ, এতিয়ালৈকে অহা নাইচোন, দিম দিম বুলি কওঁ একোহে অহা নাই। কি আশা কৰে? আশানো কি কৰিম আৰু, দিলে দিব নিদিলে নাই আৰু, সেইটোৱে আৰু। আপোনাৰ ঘৰ ক'ত? ওচৰতে। কিবা কিবি সা সুবিধা পাইছেনে চৰকাৰখনে যি প্ৰতিশ্ৰুতি দিছিলে নিৰ্বাচনৰ পূৰ্বে, সেই প্ৰতিশ্ৰুতি পাই মতে কাম হৈছে বুলি ভাবেনে? অৰুণোদয়টো পাইছোঁ আৰু, বাকী একো সুবিধা পোৱা নাই। এইটো বেদবাৰী অঞ্চলত প্ৰায় আপোনাৰ 80% মানুহে খেতি, গতিকে খেতি কৰি জীৱিকা নিৰ্বাহ মানুহৰ কাৰণে মূল্য বৃদ্ধিটো একদম অৱস্থা বেয়া কৰি দিছে।